সন্মুখত হেঁপাহৰ দীপাৱলী আৰু দীপাৱলীৰ কাৰণে ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ প্ৰতিগৰাকী লোকেই বৰ্তমান সাজু হৈছে। বিশেষকৈ আতচবাজিৰ বজাৰখনতো বিভিন্ন ধৰণৰ ফটকা উপলব্ধ হৈছে। কিন্তু সেই সময়তেই কিছু প্ৰশ্ন উত্থাপিত হয় যে এই আতচবাজিসমূহ আমাৰ কাৰণে কিমান ক্ষতিকাৰক হ'ব পাৰে। এই মুহূৰ্তত ডক্টৰ পংকজ কুমাৰ ভাগৱতী আছে মোৰ সৈতে, আমি আছোঁ হেলথ চিটি হস্পিটেলত আৰু কিছু কথা পাতিম আমি। প্ৰথম দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, দীপাৱলী ভালে ভালে যাওক, জীৱনটো উজ্বলি উঠক। ধন্যবাদ, আপোনালৈ দীপাৱলী শুভেচ্ছা জনালোঁ আৰু আপোনাৰ লগতে সমূহ দৰ্শকলৈ NK TV দীপাৱলী শুভেচ্ছা জনালোঁ। দীপাৱলী পোহৰৰ উৎসৱ, কিন্তু এই পোহৰৰ উৎসৱ উদযাপনৰ লগতে আমি আতচবাজি ব্যৱহাৰ কৰোঁ। এই আতচবাজিসমূহে বিভিন্ন সমস্যাৰ সৃষ্টি কৰে, মানুহৰ দেহত বহু তাৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা যায়। কেনেধৰণৰ সমস্যাৰ সৃষ্টি হয় এজন মানুহৰ ক্ষেত্ৰত, এজন যদি প্ৰাপ্তবয়স্ক মানুহৰ কথা কওঁ আমি? আচলতে দীপাৱলী পোহৰৰ উৎসৱ, আমি একচুৱেলি পোহৰতে সীমাবদ্ধ থাকিলে ভাল হয়, তথাপিতো যিহেতু আতচবাজিৰ ফালৰ পৰা যিবিলাক বেয়া প্ৰভাৱ আমাৰ সমাজত বা এজন লোকৰ মাজত পৰিব পাৰে, তেনেধৰণৰ ধৰক আমি বহুত বাৰ্ণ পেচেণ্ট পাওঁ, জ্বলি আহে আতচবাজি ফুটোৱাৰ ফলত বা হাততে কেতিয়াবা ফুটি যায় ফটকাবিলাক ফুটালে, তাৰ এনেকুৱা ধৰণৰ আৰু বেছিভাগ আমি বাৰ্ণ ইঞ্জুৰিয়ে পাওঁ আৰু কিছুমান আপোনাৰ লাং ৰিলেটেড ইঞ্জুৰি, স্মোকটো যিটো তাতে ধোঁৱা ওলায় সেইটো ইনহেল কৰি পেলাই শ্বাসত গৈ পেলাই আপোনাৰ লাং ইঞ্জুৰি বহুত হয়। তাৰ উপৰিও কিছুমান লংছ তেনে বহুত কণ্টিনিউৱাছ এই যদি ধোঁৱাটো লাঙত গৈ থাকে, কেতিয়াবা চকুৰ প্ৰব্লেম এইবিলাক, বা চকুত লাগিলে চকুৰ প্ৰব্লেম, বা কেতিয়াবা লং ষ্টেণ্ডিং কেছত আমাৰ নাৰ্ভ ইঞ্জুৰিও হোৱা দেখা যায়, এনেকুৱা ধৰণৰ এইবোৰ প্ৰব্লেম হয়। আৰু তাৰ উপৰিও জোৰে শব্দৰ কাৰণে ধৰক কেতিয়াবা কাণৰো প্ৰব্লেম হ'ব পাৰে, তো নানান ধৰণৰ অসুবিধাৰ সমস্যা দেখা যায়। শিশুসকলৰ কাৰণেতো আৰু অধিক গুৰুত্বৰ এই সমস্যাটো, ডাঙৰত কেতিয়া শিশুৰ ডেফিনেটলি সমস্যাবিলাক বেছি হয় তেওঁলোকৰ ক্ষেত্ৰত, আৰু সেইকাৰণেই কোৱা যায় যে শিশু এজনে যদি আতচবাজি ফুটায় বা লগত কোনোবা এজন লৈহে সাধাৰণতে ফুটাব লাগে, ডাঙৰ এজনক লৈ পেলাইহে ফুটাব লাগে, অকলশৰীয়াকৈ শিশুক আতচবাজি ফুটাব এৰি দিয়াটো উচিত নহয়। আৰু শব্দ বা প্ৰদূষণে মানসিক বিকাশতো বাধাৰ সৃষ্টি কৰিব পাৰে, তাকেই ক'লোঁ যে নাৰ্ভত যিটো এফেক্ট হয় এইটো বেছিকৈ শিশুৰ ক্ষেত্ৰতে হয়, তেওঁলোকৰ মানসিক বিকাশতো প্ৰভাৱ পেলাব পাৰে পিছলৈ গৈ পেলাই। কেনেধৰণৰ সজাগতা বা সাৱধানতা অৱলম্বন কৰিব লাগে বিশেষকৈ দীপাৱলীৰ সময়ত, যিহেতু আপোনালোকে দীৰ্ঘ সময়ত বহু ৰোগী এনেকুৱা পাইছে যিসকল আহে? আচলতে আতচবাজিবিলাক আমি খোলা জেগাত কৰিব লাগে প্ৰথমতে, যে ঘৰৰ কেম্পাছৰ ভিতৰত নকৰি যদি আমি খোলা জেগাত, যাৰ ডাঙৰ খোলা জেগা আছে এনেকুৱা জেগাত কৰিব লাগে, সৰু ৰাস্তাৰ মাত কৰিব নালাগে, আৰু এটা সময়ত এটাহে আতচবাজি ফুটাব লাগে। কেতিয়াবা দেখা যায় দুখন হাতে দি আতচবাজি ফুটায় বা বহুত মানুহ একেলগে লগ লাগি পেলাই ফুটায়, এনেকুৱা নহয়, এজন মানুহ ফুটাব লাগে, বাকীবোৰ মানুহে চাব লাগে ওচৰত থাকি পেলাই। আৰু ধৰক যেতিয়া কিবা এটা ফটকা যেতিয়া ফুটায় বা কলগছ এডাল জ্বলায়, তেতিয়া ধৰক এডাল ফুলজাৰি দি বা দূৰৰ পৰা জ্বলালে ভাল, ওচৰৰ পৰা কৰিব নালাগে, তো এনেকুৱা কিছুমান কথা। আৰু লগত ধৰক এবাটি এক বাল্টি পানী বা অলপমান এনেকুৱা ধৰণৰ, যাতে জুই লাগিলে যাতে আমি পটককৈ পানীখিনি ঢালি দিব পাৰোঁ, এনেকুৱাকৈ অলপ সুবিধা ৰাখিব লাগে লগত। মূলত আতচবাজি ব্যৱহাৰ কৰক আপোনালোকে, কিন্তু যদি কৰে যাতে কম প্ৰদূষণ হোৱা আতচবাজি ব্যৱহাৰ কৰে, তাৰ কাৰণে তেওঁলোকে আহ্বান জনাইছে। পাৰিলে ব্যৱহাৰ নকৰাটো ভাল, যদিহে আমি পৰিৱেশ সুস্থিৰভাৱে ৰাখিব বিচাৰিছোঁ, সুস্থিৰভাৱে ৰাখিব বিচাৰিছোঁ আমাৰ জীৱন।